নাম হেমাংগ প্ৰতিম বৰগোহাঁই ঘৰ লক্ষীমপুৰ নকাৰী কৃষিপুৰ্ণ ওচৰতে এই ইণ্ডাষ্ট্ৰীৰ লগত এই কামটোৰ লগত জড়িত হৈ থকা চাৰে তিনিটামান বছৰ হৈছে এই চাৰে তিনিটামান বছৰ আগত 2019 চনৰ ডিচেম্বৰ মাহত ময়ো আপোনালোকৰ নিচিনাকৈ ইয়ালৈ আহিছিলোঁ ডিচেম্বৰ মাহৰ এৰাউণ্ড 20 তাৰিখৰ ওচৰত দেওবাৰটো এক্সেক্ট ডেটটো পাহৰিছোঁ মই এই ছেকেণ্ড ৰ'য়ে চতুৰ্থতে বহি আছিলোঁ আপোনালোকে যেনেকৈ হাত দাঙিছে আছে ফাৰ্ষ্ট টাইম আহিছোঁ বুলি ময়ো হাত তেনেকৈ দাঙিছিলোঁ যেতিয়া মোক কৈছিলোঁ তেতিয়া মোৰ আজি যিটো পাৰ্ট এই যিটো পাৰ্ট ক'বলৈ গৈ আছোঁ এই পাৰ্টটো এগৰাকী মহিলাই যেতিয়া কৈ আছিলে আৰু সেই মহিলাগৰাকী আজি ফ্ৰণ্টত বহি আছে দেখিলে মানে এটা দুটা আপোনালোক কোনোবাই কোনোবাই জোৰ জবৰদস্তি টানি আজৰি কামোৰ দি অশান্তি কৰি আমনি কৰি অনা নাই জানো যেনেকে আনক লাগে মোৰ জাষ্ট ডিফাৰেঞ্চটো হ'ল মই নিজে আহিছিলোঁ এইটো কাৰণে আহিছিলোঁ মন কৰিব এইটো কাৰণে মই নিজে আহিছিলোঁ মই তাৰ আগত ইঞ্জিনিয়াৰিং কমপ্লিট কৰিলোঁ পঞ্জাৱত ইঞ্জিনিয়াৰিং কমপ্লিট কৰি বিজনেছ কৰা ধান্দা ল'লোঁ চাকৰি কৰা নহয় এইটো কাৰণে বিজনেছ কৰা ধান্দা কৰিলোঁ কাৰণ চাকৰি কৰা ব্যক্তিসকলে এটা জেগাত ৰৈ যায় কথাটো অসাধাৰণ বিচাৰ হয় গ্ৰয়িং হোৱাৰ এটা জেগাত ৰৈ যায় বিজনেছ কৰা ব্যক্তিসকলৰ কিন্তু সেই মাজত ব্ৰেকডাউন নাই আছে জানো চাকৰি কৰা ব্যক্তিসকলে গাড়ীখন 20 লাখৰ ওপৰত নাযায়গৈ বস্তু যায়গৈ জানো নাযায়গৈ কিন্তু বিজনেছ কৰা ব্যক্তিসকলে 20 লাখ পাই তাৰ আগত জিৰ' এটাও লাগিছে লাগি যায় নে নাযায় কিছুমানৰ চ' দেট লিমিটেশ্যন নাই চাকৰি কৰা ব্যক্তিসকলে ইমান টাইমত যাবই লাগিব ইমান টাইমত আহিবই লাগিব বিজনেছ কৰা ব্যক্তিসকল কেতিয়াবা দিনেতিও কাম কৰে কেতিয়াবা মন নগ'লে নাযায়ো বা বেলেগ কোনো ঘূৰিব অন্য কথা মানে নিজস্বতা আছে নিজৰ স্ক্ৰিপ্টত কাম কৰে নিজৰ মতে কাম কৰে তো সেইকাৰণেই বিজনেছ কৰিম বুলি ধান্দা কৰিছিলোঁ আৰু কি বিজনেছ কৰিম বুলি গম ভাবি থাকোঁতে এইটোনো বিজনেছ কি হয় মই ষ্টাডি কৰিবলৈ আহিছিলোঁ মই গম পাবলৈ আহিছিলোঁ ঠিক আছে আৰু ঠিক আছে সেই হিচাপত মই আহি পাই বুজি পালোঁ এই যিটো ছেশ্যনটো এতিয়া মই যিটো ছেশ্যন আপোনালোকক দিবলৈ গৈ আছোঁ ইয়াৰ পৰাই বুজি পালোঁ আমি কি ধৰণে চিন্তা কৰিব লাগে আমাক কিমান দিনত কিমান কি দৰকাৰ আছে আমাক কিমান দিনত কিমান কি দৰকাৰ আছে এই ছেশ্যনটোৰ পৰা মই বুজি পাইছোঁ আৰু বুজি পোৱাৰ লগে লগে মই সিদ্ধান্ত ল'লোঁ মই যদি বুজি পাইছোঁ এই কাম যদি মই কৰোঁ মোৰ লগতে মই বহুত মানুহক আগবঢ়াই লৈ যাব পাৰিম মই অকল নিজৰ কাৰণে ৰাস্তা বিচাৰি আছিলোঁ মই কিন্তু নিজৰ লগতে আনকো দিব পৰা এটা ৰাস্তা পাই গ'লোঁ বুলি মই ফিল কৰিলোঁ মোৰ লগতে বহুত ব্যক্তি সেইটো মানে বহিছিলে কিন্তু মই ফিল কৰিলোঁ মই ৰাস্তাটো গ্ৰহণ কৰিলোঁ বহুতে গ্ৰহণ নকৰিলে আৰু সেই গ্ৰহণ কৰা আৰু নকৰাৰ কাৰণে কিছুমান ডিফাৰেঞ্চ হৈ গ'ল ডিফাৰেঞ্চবিলাক হৈছে আজি এই চাৰে তিনিটা বছৰ যে হ'ল এই চাৰে তিনিটা বছৰত মই নিজৰ ভৰিত নিজে থিয় হৈ প্ৰাউডলি ক'ব পাৰোঁ যে আই এম এন বিজনেছমেন আই এম এন এণ্টাৰপ্ৰিনৰ আৰু মই নিজেতো স্বাৱলম্বী হ'লোৱেই নিজেতো ভাল এটা ইনকাম কৰি আছোৱেই নিজে এজন যদি এনেকৈ কওঁ 26 বছৰ প্লাছ বয়সৰ ল'ৰা মানে বয়সটো মোৰ ইমানেই 26 ইয়াৰ্ছ প্লাছ এজন বয়সৰ ল'ৰাই লাইফত যিমান যি বস্তু বিচাৰে ইনকামৰ পৰা হওক ঘূৰি ফুৰা হিচাপে হওক টাইমৰ হিচাপে হওক ৰেচপেক্ট হিচাপে হওক যিমান যি বিচাৰে এই কামটো কৰিম বুলি সিদ্ধান্ত লোৱাৰ কাৰণে চব পাইছোঁ বুলি ক'লেও ভুল নহ'ব আৰু নিজে পোৱা নহয় আনকো দিবলৈ পাইছোঁ বুলি ক'লেও ভুল নহ'ব আমি ইনকাম কৰে নকৰোঁ ইনকাম কৰোঁ যিকোনো এটা কামৰ প্ৰতি ইনকাম কৰোঁ কেনেকৈ কৰোঁ আমি খৰচা কৰিবলৈ এক্সপেন্সিছৰ কাৰণে ইনকাম কৰোঁ ৰাইট আমি ইনকাম কৰোঁ আমি খৰচা কৰিবলৈ কাৰণে ইনকাম কৰোঁ কোনটো কাৰ ওপৰত ডিপেণ্ডেণ্ট ইনকামটো ডিপেণ্ডেণ্ট নে খৰচাটো ডিপেণ্ডেণ্ট আমাৰ লাইফত খৰচাটো ইম্পৰ্টেঞ্চ বেছি সেইটোৰ ওপৰত বৃদ্ধি কৰি আমি ইনকাম কৰে নকৰোঁ কৰোঁ আমি খৰচা যিটো আমাৰ লাইফত আছে সেই খৰচাটোৰ ওপৰত বৃদ্ধি কৰি ইনকাম কৰোঁ কথাটো সঁচা হয় আমাৰ লাইফত খৰচা কিমান আছে যদি এজন ব্যক্তি এটা ফেমিলি যদি মান্থলি খৰচা 10,000 তেতিয়া 10,000 টকা ইনকাম কৰা ৰাস্তা বিচাৰিব নে নিবিচাৰিব বিচাৰিব যদি কাৰোবাৰ বোলে মাহেকৰ এক্সপেঞ্চেছ 50,000 টকা তেতিয়া 50,000 ইনকাম কৰা ৰাস্তা বিচাৰিব বিচাৰিব নে নিবিচাৰিব ৰাইট তো আমাৰ লাইফৰ খৰচা কিমান তাৰ ওপৰত বৃদ্ধি কৰি আমি ইনকাম কৰিবলৈ ৰাস্তা বিচাৰোঁ বিচাৰোঁ নে নিবিচাৰোঁ সেইটো মেটাৰ নকৰে আমি কিমান পঢ়া শুনা আমাৰ বয়স কিমান আমি কি কৰোঁ নকৰোঁ মেটাৰ নকৰে আমাক কিন্তু ইমানটো ইনকাম কৰা ৰাস্তা নালাগে বুলি আমাৰ মেটাৰ কৰে পাৰে নকৰে
right? So apunar khorosa kiman, ba kiman bobole koi ase, ba kiman asile. Koi teki majority middle class family hoy tumi? Yes. Hoy? Eti eta putro dekham. Montej Singh Ahluwalia boli, ejon byakti. Dekhe ভারতৰ প্ল্যানিং কমিশনৰ আছে আমাৰ যিটো প্ল্যানিং কমিশনৰ বস্তু লৈ আজি নীতি আয়োগ হ'ব 100 বছৰ এটা ভূমিকা দিছিলে তেখেতে কৈছে 1920 এটা বছৰ আছে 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 না 1920 চনৰ যিটো বছৰ আছিল 20 চনত বুলে এটা মিডল ক্লাছ ফেমিলি মিডল এটা মধ্যবিত্ত পৰা আছিল বুলে কাৰণে এটকা লাগিছিল 1920 চনৰ আকৌ পৰিয়াল যিবিলাক আছিল তেখেত লোক জয়েন্ট ফেমিলি আছিল আছে না আছে না নাই বুলি ক'লে
সুবেদি পানক এটা কাম কৰি আছে তোমালোকে কাম কৰা নাই জানো ইয়েস কৰি আছে ইয়েস কৰি আছে ইয়েস তার লগতে আমি কিবা কাম এড কৰিব লাগিব লাগিব না লাগিব যদি আমাৰ 10 লাখ টকা 2040 চনৰ লাগে আপোনালোক যদি লাগে আপোনালোক নালাগিব পাৰে যাক লাগে যাক 2040 চনৰ 10 লাখ টকা পৰাই ৰাস্তা লাগে আৰু আমি যিকো কাম কৰি আছে তাৰ লগত কাম এড কৰিব লাগিব না লাগিব লাগিব না লাগিব পৃথিৱীৰ ইনকাম কৰা ৰাস্তা কোন আছে বহুত আছে দহটা আছে এশটা আছে হাজাৰ হাজাৰটা আছে কিমান আছে বহুত আছে কাৰণটো হৈছে এফালে ব্যক্তি হ'বলৈ পাৰে ইণ্ডিভিজুৱেল হ'ব এফালে পাৰে টিম ৱৰ্ক
কি করে ইন্ডিভিজুয়াল অকলে অকলে কাম করে অকলে অফিসলে যায় অকলে দোকান খুলে অকলে পেশেন্ট চায় অকলে ওকালতি করে সব অকলে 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 করে করে না করে একবারে গলে গলে করে টিম ওয়ার্ক করে একজন মানুষ লগ লগ লৈ করে যেটা মুকেশ আম্বানি এটা মানে তথ্য মতে 2016 সনের মুকেশ আম্বানি জিও ইন্ডাস্ট্রিতে অহা আগত তেখেতৰ আন্ডাৰত 5 লাখ কৰ্মচাৰী কাম কৰিছিল মানে কৰিছিল 5 লাখ টিম হলে বলে না টিম ইয়েস ইমান মানে লগত কাম কৰিছিল টিম ওয়ার্ক আৰু ইনভিজন ওয়ার্ক কৰাৰ কাৰণে কি হল কি কৰিছে এটো কৰাৰ কাৰণে মানে এনেকা হৈছে এটো কৰাৰ কাৰণে কেনে কেনে কাজ কৰিছিল স্যার ইয়েস টিম ওয়ার্ক কৰাৰ কাৰণে কম মানুহৰ বেছি টকা আছে টিম ওয়ার্ক কেনে কেনে হেল্প কৰিলে জানে স্যার ইয়েস জানে স্যার ইয়েস পৃথিৱীৰ এটা বস্তুকে মানে দিছে এটো হৈছে 24 আৱৰ্স বুজিছেনে তেখেতৰ দিয়া যাব 200 টকা বা 300 টকা কথাটো জানো হয় ইয়েস 8 ৰ পৰা যদি 12 ঘণ্টা কাম কৰা যায় 8 ৰ পৰা 12 ঘণ্টাই ইনকাম কৰিব ইয়েস হয় না ইয়েস টাইমটো লিমিট আছে না ইয়েস লিমিটেড টাইম কাৰণে কাম কৰিলে লিমিটেড ইনকাম কৰিব ইয়েস এটো লিমিটেড ইনকাম ইয়েস টিম ওয়ার্ক কৰিছে 5 লাখ কৰ্মচাৰী এমপ্লয় হৈ নহয় হয় না হয় হয় 8 ঘণ্টাকে যদি কাম কৰে কিমান হ'ব 40 লাখ মেথড ভালে 40 লাখ ঘণ্টা মুকেশ আম্বানিয়ে 24 ঘণ্টা 40 লাখ ঘণ্টা কাম 40 লাখ ঘণ্টা যদি কাম কৰে 40 লাখ ঘণ্টা ইনকাম কৰিব না কৰে কৰিব কৰিব ইয়েস আনলিমিটেড টাইম কাৰণে কাম কৰা আছে না ইয়েস আনলিমিটেড ইনকাম আছে না ইয়েস কাৰণটো বুজি পালে ইয়েস কাৰণ বুজি পালে ইয়েস এফালে লিমিটেড ইনকাম মানে এফালে আনলিমিটেড ইনকাম কেলে বুজি পালে এতিয়া ইয়েস মুকেশ আম্বানি যদি এমাহৰ কাৰণে ফুলিবলৈ গৈছে ইনকাম কৰিব নাই কেলে কৰিব এমপ্লয়ৰ কব নেকি মোৰ মালিকে বোলে ফুলিবলৈ গৈছে মোৰ অফিচলৈ যাব কব নেকি নকয় তেখেত নিজৰ কাৰণে কাম জমাৰ কাৰণে কাম কৰিব নকৰিব মুকেশ আম্বানি এমাহলে ইনকাম কৰিব নকৰিব কৰিব কৰিব ইয়েস এফালৰ ব্যক্তিসকলে পেছিভ ইনকাম কৰে কি কৰে আমি এজে মানুহ আপোনালোকে যদি সুধো মই আপোনালোকে কি বিচাৰো জানো বাৰু আপোনালোক যদি সুধো কি বিচাৰে একটিভ ইনকাম বিচাৰে পেছিভ ইনকাম বিচাৰে নতুন সকলে কি বিচাৰে বিচাৰে কাম নকৰাকৈ যদি আহি থকা ৰাস্তাটা বিচাৰে একটিভ ইনকাম লাগে পেছিভ ইনকাম লাগে কি লাগে বুঢ়া কাৰণ আছে এনে বুঢ়া মানে পেছিভ লাগে লিমিটেড ইনকাম লাগে না আনলিমিটেড ইনকাম লাগে বহুত টকা পইচা লাগে হিসাব কৰিব নোৱাৰা লাগে লাগে না লাগে সবকে লাগে কাৰণ আছে এনে বুঢ়া মানে যদি পেছিভ ইনকাম লাগে আনলিমিটেড ইনকাম লাগে আমি ইন্ডিভিজুৱেল কৰিব লাগিব টিম ৱৰ্ক কৰিব লাগিব কি কৰিব লাগিব লাগিব না লাগিব টিম ৱৰ্ক এমপ্লয় কেটাগৰি হৈ আছে নেকি বিগ বিজনেস মেন বনিব নোৱাৰে কৈ আমি কাটি দিব পাৰো ইয়েস
এতিয়া গুটেই রাস্তা বন্ধ কৰিলো সাইডৰ রাস্তা আছে বুলি কৈ এটা বহিব ন এটা বহি থাকো নেকি না লাগে রাস্তাটো বন্ধ হৈ খতম হল রাস্তা খতম হোৱা নাই জানো কিবা এটা আছে লাগিছে যাওক আমি ভুল লাগি প্রত্যেক আপনার ভুল লাগি হয় এটা কারণে লাগি হয় আমি ইনফরমেশন টেকনোলজি জামানা জন্ম হয়েছে কি কাজ জামানা টেকনোলজি দুনিয়া জন্ম হয়েছে এর পলিযুগ হওয়া পারে একেবারে টেকনোলজি যুগ হয় প্রত্যেকজন মানুহ আমি ইচ্ছা করলে নেক্সট লেভেল যাব পাৰো কারণ আমি জন্ম হয়েছো ইনফরমেশন টেকনোলজির দুনিয়াত ইনফরমেশন টেকনোলজির জামানাত ইনফরমেশন টেকনোলজির যুগত আগতে আপনাদের কথা পাতিছিল চিঠি লিখি পিনে তার আগত চিঠি লিখি পিনে কার আগত পঠাইছিল ডাকিয়া পঠাইছিল তার আগত বলে সেই কবুতর পঠাইছিল হয় নয় তার আগত কাক পাইছিল মনে জান না কি কয় তো এতিয়া আমি চিঠি লিখিব নালাগে ভিডিও কল করে কথা পাতি পড়ো হয় না কিহর কারণে বস্তু বদল ইনফরমেশন টেকনোলজি ঠিক আছে প্রত্যেকটি প্রবলেমের সলিউশন আনি আছে ইনফরমেশন টেকনোলজি প্রত্যেকটি প্রবলেমের যেটা আর্টিফিশিয়াল ইন্টেলিজেন্স তার উপর বেলেগ কেন কম ইনফরমেশন টেকনোলজি জামানা জন্ম হওয়ার কারণে আজি তারিখে আমার সব হিউজ ক্যাপিটাল নলেজ এক্সপিরিয়েন্স রিসার্চিং এবিলিটি এই চারিটা নাথাকিলেও যদি আমি ইচ্ছা করো আমি কিন্তু টিম ওয়ার্কের জড়িয়ে আনলিমিটেড আর বেশি ইনকাম করব পারো কেনেকে পারো যদি কোন এটা তুমি ইয়াতে বই থাকা ভাবি পারে নতুন ব্যক্তি বোলে কিনো ইমান চিঁড়ি আছে টাইমে নাই বোলে কোপায় এখন কাম করিম ন টাইম থাকিলে করিম টাইম নাথাকিলেও যদি কোনোবা ব্যক্তি আছে যদি মানে কওঁ বজাৰ কৰিবলৈ চবৰে টাইম আছে নাই বজাৰ কৰিবলৈ আছে নাই কোনোবা এনেকুৱা ব্যক্তিয়ে বহি আছে নিজৰ বজাৰ কৰিবলৈ টাইম নাই কোনোবা আছে নেকি নাই চাগে বজাৰটোতো কৰে চাগে আমি বজাৰ কৰি কৰিও ইচ্ছা কৰে টিম ৱৰ্কাৰ আৰু ইণ্টাৰ বেছি ইনকাম কৰিব পাৰো চাব বিচাৰে ইয়াৰ আগতে আপোনাৰ মোৰ পাৰ্টটো আৰম্ভ হোৱাৰ আগতে এজন ব্যক্তি এজন লিডাৰে এজন বজার নাম হয়েছে ডাইরেক্ট সেলিং বজার বা নেটওয়ার্কিং বজার বা এম এল এম মার্কেট সবতে মার্কেট প্রত্যেকজনে দিলে নাই দিছে
সুবি দিছে আপনি যদি সমা হ 2000 টাকা বজার করে আপনার ঘরে 3000 টাকা বজার আইছে 3000 টাকা বজার আইছে 7000 টাকা প্রত্যেককে মিলি বেলেগটা সামু বিলে বিলে নাই এস এস এন সুবি দিছে হয় না যদি আপনাকে 10 বছর দিন বজা কইছে 1 লাখ টাকা 1 লাখ টাকা যদি বজা কইছে আপনার ঘরে কত টাকা বজার আইছে 20000 টাকা বজার আইছে 70000 টাকা আপনার প্রত্যেক বছর থাকো গান্তাও কিন্তু আপনাকে দিলে কাক দিলে এইটো সামুক দিলে হয় না হয় হয় বুঝি পাইছে যদি আপোনালোকে টকা দাত নবা হিসাব করে কিমান টাকা বজা কইল নাই কইলে কইলে আপোনালোক ঘরলে কিমান লাখ টাকা বজা হইছে 30 লাখ টাকা টা বজা হইছে 70 লাখ টাকা আপোনালোক প্রত্যেক বৰ ফেমিলি পৰাই এটা সামলে গোল বলে নাই তো আপোনাৰ একাউণ্ট আছে হ'ল আছে আপোনালোক নাই 70 লাখ টকা দিম মার্সিডিজ লৈ লৈ যাম লোকে হয় না কৰো হয় না এটো সবে দিলে নাই আমি যৰ বজা পৰা হকল আমাৰ তো ভনী না দিয়া ভনী না আৰু যি হকল ভাল ভাল লেখা থাকিলে ভনী না দিয়া কাস্টমার হকল দিনে দুখিয়া গৈ আছে এটা সাম ভনী হৈ গৈ আছে আৰু হেপি সিস্টেম হৈছে কোনা বজাৰ কোনা সিস্টেম বুজিলে এই বজাৰখনক আমি ওভারটেক কৰিব কাৰণে নতুন এখন বজাৰ সৃষ্টি কৰিলে কোনে ইনফৰমেশন টেকনোলজি ইনফৰমেশন টেকনোলজি প্ৰত্যেকটো জায়গাত আপগ্রেড সিস্টেম আমি দখল কৰি আছে যেনেকে আগতে নিউজ পেপার পঢ়িছিল আজিকালি অনলাইন নিউজ চাই হয় নহয় আগতে ম্যাগাজিন পঢ়িছিল আজিকালি ইউটিউব চাই হয় নহয় ইনফৰমেশন টেকনোলজি চেঞ্জ আহিছে নাই এনেকে বজাৰত চেঞ্জ আহিছে যিকোন বজাৰ নাম আছে ডাইৰেক্ট সেলিং মার্কেট বুঝিলে ডাইৰেক্ট সেলিং মার্কেট বুলি এখন বজাৰ আছে ইয়াতো কোম্পানীয়ে বনায় এটো কাস্টমার কাৰণে বনায় কি কৰিব বুঝিলে ইয়াতো কোম্পানীয়ে 20 টকা দিয়ে দিয়ে ডাইৰেক্ট কিনিব গলে কাস্টমার 1 টকা কিনিব লাগে এটো বুঝিলে কোন কৈ যাও সিমিলারিটি আছে ডিফারেন্স আছে ইয়াতো 70 টকা এটা গায় হৈছে গায় হৈছে ইয়াত কিন্তু কাস্টমারে কমেন্ট কৰি ডাইৰেক্ট কৰিব পাৰে বুঝিলে কোম্পানীয়ে কাস্টমার কোম্পানীৰ পৰা কাস্টমার ডাইৰেক্ট কৰিব পাৰে ইয়াত কোম্পানী বা সাপোজ এজন কাস্টমার গলে বলে ইয়াত পড়ে কি ইয়াত বস্তু অনানিয়া কাৰবাৰটো কাস্টমার সকলে নিজে কৰে আৰু বস্তুৰ ভাল বুলি কাস্টমার সকলে নিজে শেয়াৰ কৰে কি কৰে বুজিবলে অনানিয়া কামটো কাস্টমার নিজে কৰে আৰু ভাল বুলি শেয়াৰ নিজে কাস্টমার সকলে নিজে কৰে সাপোজ ফ্রন্টৰে বহি আছে কোনে মাছত কোন কি নাম দিলা কৈছে পিংকি দত্ত মেম এখানে বস্তুটো ব্যৱহাৰ কৰিলে কাৰ পৰা কৰিলে আমাৰ ৰুবুলাস গৈছৰ পৰা কৰিলে তেখেতে গৈ দোকান এখন নামটো কাম দি গৈছে কিন্তু তেখেতক আমি সুবি আছে যেতিয়া আৰম্ভ হৈছে ৰুবুল স্যারে কোম্পানী আনিছিলে ৰুবুল স্যারে ভাল পালে ভাল পাই কিনে কাম হৈ আছে পিংকি আমাৰ কাম হৈ থাকোঁতে পিংকি আমাৰ কলেজ যে কাম বোলে কিবা বস্তু বস্তু ভাল আছে সেনেকে লগ বোলে কি বোলে কক মিল দিনে স্যার কৈছে না কক মিল কিবা এটা ঠিক আছে হেৰু দিলে পিংকি আমাৰ পিংকি আমাৰ ইস্কে ভাল পালে খুব ভাল পালে আমাৰ কাম ভাল হৈ গ'ল ঠিক আছে এদিন পিংকি আমাৰ লগত থাকোঁতে কৈছে বহুত দাম উঠাইছে ন বুলি কৈছে এ হয় নেকি বৰ ধুনীয়া পেষ্টা আছে না মোৰ ওচৰত বোলে আজিকালি হয় নেকি খুব পাম বোলে মোৰ ওচৰতে পাব বোলে পিংকি আমাৰ কাষ্টমাৰ বুলিলে নাই পিংকি আমাৰ ৰুবুল ছাৰ কাষ্টমাৰ বুলিলে নাই এনেকে মই ঘূৰি ফুৰি এদিন বোলে প্ৰকাণ্ড ছাৰ লগ পালো প্ৰকাণ্ড ছাৰ খুব ফিজিঅ'থেৰাপি কৰি আছে কিহেদি কৈছে আৰে মোৰ তেল কৰিব বেছি ভাল পাব বোলে লাভ বেছি হ'ব কাম বেছি কৰিব হয় নেকি কি তেল বোলে আৰে চম্পি তেল বুলি তেল এটা আছে আৰু লগতে কভিড চলি আছে আপুনি নিজে কভিডৰ কাৰণে নিজক ৰক্ষা কৰি আছেনে নাই নাই কোৱা নহয় বোলে প্ৰকাণ্ড ছাৰ কলে যে আমাক খাওক আহিছো আছে আৰু আমাৰ বিলৰ ট্ৰেডিচনেল খাওক নিজেতো একদম ৰেডি হৈ থাকিব আৰু যত ফিজিঅ'থেৰাপি কৰে তাতো ভালে থাকিব এনেকে প্ৰকাণ্ড ছাৰ মই কাষ্টমাৰ বনালো এনে কাস্টমারটো কাস্টমার কাস্টমারটো কাস্টমার কাস্টমারটো কাস্টমার ব্যবহার যে সিস্টেম এরকম যে কোয়া যায় ডাইরেক্ট সেলিং বাজার ডাইরেক্ট গেলে এক কোম্পানি মে ডাইরেক্ট পয়সা নাই কোয়া পয়সা নাই কোয়া আর কাস্টমার কাস্টমার নিজে কইছ নাই কোয়া ইয়াতে 70 টাকার কোলে কইছ যদি কও ইয়াতে 70 টাকার লস হইছে ইয়াতে 70 টাকাটো আপোনালোকৰ প্ৰত্যেকজন কাস্টমারকে এটা সিস্টেমৰ জৰিয়তে যদি সিস্টেমৰ কোৱা যায় ইনকাম প্ল্যান এই 70 টকাটো কাস্টমার সকলকে ঘূৰাই দিছে এটো ভাল কথা নে বেয়া কথা কি বুজি ইয়াতে বুজি পাইছে এইটো কি নকৰা কাম নি আপোনালোকে আজিলৈকে কাম কোৱা নাই নেকি কিবা বস্তু ইউজ কৰি ভাল পাইছে মানুহ কোৱা নাই নেকি বস্তু খুব ভাল লাগিছে বুলি বৰ মিঠাই খাই নাখায় মই যদি আলহী যাওঁ মিঠাই খাই খুব ভাল লাগিছে বস্তু ৰসগোল্লাটো খুব ভাল লাগিছে বুলি মই যদি সুধো মোক ক'ব নাই বুলি আমি হোটেলৰ পৰা আনিছো ঘৰে যাব মই ঘৰে তোমাৰ ঘৰে মিঠাই লৈ যাম নাই আপুনি কেনেকুৱা পালে যাব আজিলৈকে কামটো কৈছে নাই তো এইটো কামে জানি বুজি কৰিব লাগে মই ঘূৰাই জেগাত নিজে আপুনি শুনিলে মিঠাই দুখাই কেনেকুৱা পাইছে কোনে শুনে কেতিয়াবা ঘৰত যোনে বনাই মিঠাই দুখাই কেনেকুৱা লাগিছে বাৰু মই কওঁ খুব ভাল লাগিছে মই সুধিম ক'ৰ পৰা আনিছে মই সুধিম নাই এতিয়া মানে আপুনি মোক সুধিলে আপুনি ক'ব মই নিজে বনাওঁ ঘৰত আজিকালি লাগিলে ক'ব মই কম নাই দি প্ৰডাকশ্যন 10টামান বোলে ঘৰলে কেইটকা হ'ল বোলে 2 টকা হ'ল সেইটো কাম কৰিব পাৰিলে নহয় এটা জানি বুজি পৰা হ'ল নাই বজাৰ পৰা এনেকে কৰিব লাগে চিম্পল এজ দেট টান কাম নেকি হাতৰ লগত পানী খোৱা কাম হয় নহয় হয় নহয় কেনে বুজি পাইছে ইজি ইজি লাগিছে ইজি ইজি লাগিছে যদি লাগিছে ৰাস্তালৈ লৈ ইয়াত ক'বলৈ গ'লে ইয়াত যেতিয়া
পারে যে প্রত্যেকজন কাস্টমার প্রফিট কৰিব পাৰে পাৰে তো ইনকাম কপা হৈছে মানে কম পালে yes কেনে কেমন লাইফ স্টাইল হৈছে কম পাইছে yes কম পাইছে না yes পাইছে না yes MNET, BNET, Network Marketing Board, Pohibole course start hoy gol. Tatutko bhal kotha. Damar damar university bilakot Network Marketing upor poribole karone ajekot doctorate degree start hoy gol. Aru ami jani manu bilake koy asu ei bilak tupi timhua karbar. Kaubas karbar. No. Aru jona hokala koy ase degree kora ya Dubai ya PhD lo Dubai. Hoy na hoy. Ami jani manu. No hoy. এ বজারখন কেনেকে সিলেক্ট করিম হে ডিগ্রি জি হকলে কৰিছে তার কিছমান পাৰ্ট এটা টপিক আছিল ডাইৰেক্ট সেলিং নেটৱৰ্ক মার্কেটিং কোম্পানীটা কেনেকে চুজ কৰিব লাগে নেটৱৰ্ক সাইন্স লগত এটা টপিক থাকেন থাকে আমি কেনেকে এটা কোম্পানী চুজ কৰিব লাগে থাকেন থাকে তাতে পাঁচটা পল একদম সিম্পল কে নেটৱৰ্ক সাইন্সত আমাৰ আছে যেনে কেমিক্যাল সাইন্স লৈ কেমিক্যাল ওপৰ জানি পাৰি নহয় হ্যাঁ হিউম্যান সাইন্স ওপৰ কইলে হিউম্যান ওপৰ জানি পাৰি নহয় yes জান পাৰি এনেকে নেটৱৰ্ক সাইন্স ওপৰ সাইন্স যেতিয়া পঢ়া যায় তাতে টপিকৰ পাঁচটা পন্ডৰ জৰিয়তে কোনটো কোম্পানীৰ লগত কাম কৰিব লাগে বুলি তা কোর্সেস আছে নাম্বার 1 পয়েন্ট পাওয়ারফুল ম্যানেজমেন্ট দিব লাগিব কেনে কা ম্যানেজমেন্ট দিব লাগিব পাওয়ারফুল ম্যানেজমেন্ট কোম্পানি লগত দিব লাগিব হিউজ ক্যাপিটাল হেকে পাওয়া যায় কারণ নে ক্যাপিটাল নলেজ এক্সপেরিয়েন্স আর রিস্ক টেকিং এবিলিটি থকা ম্যানেজমেন্ট থকা কোম্পানি লগত কইব কইছে বুঝিবলে 1 নম্বর পয়েন্ট 2 নম্বর পয়েন্ট প্রোডাক্ট বেস কোম্পানি লগত কইব কইছে প্রোডাক্ট বেস বলে মানে কেনে কা প্রোডাক্ট বেস প্রোডাক্ট কোন দিলে নহব তা ভেরাইটি অফ প্রোডাক্ট দিব লাগিব কোন দুইটা পাঁচটা প্রোডাক্ট দিলে নহব তা প্রাইস টু প্রত্যেকটো ক্যাটাগরি মানুহে লব পৰা ধৰণৰ প্রাইস হ'ব লাগিব এটা বহুত কোম্পানি যে প্রোডাক্ট থাকে অকল ধনী বিলাকে লব পাৰে বহুত কোম্পানি যে প্রোডাক্ট থাকে ধনী বিলাকে সব সুবই নিবি স্যার হয় না হয় প্রত্যেকটো করে লোয়ার মিডল আপার প্রত্যেকটো ক্যাটাগরি লব পৰা ধৰণৰ লব বিচাৰ ধৰণৰ প্রোডাক্ট থাকিব লাগিব প্রাইস লৈ কাব লাগিব বেস্ট কোৱালিটি হ'ব লাগিব প্রোডাক্ট বিলাক বেস্ট কোৱালিটি এনেকে হ'ব লাগিব আপোনাৰ বেস্ট কোৱালিটি কৈ দিলে হৈ যায় নেকি কৈ দিয়ে আপোনালোকৰ সাপ্তাহিক বজাৰ ৰেডিঅ'টো দিয়ে দিয়ে নাই এনে কোৱা ধৰণৰ প্ৰডাক্ট মানে কেনে হ'ব পাৰে ইটো বজাৰ দিয়ে দিয়ে নে কোন ভাল লাগে নেকি এটা ৰেডিঅ'টো বজাৰ কৰি দিছে মানুহ আহিছে কিনি গৈছে মানুহ আহিছে কিনি গৈছে কম মজা হয় নহয় সাপ্তাহিক বজাৰ আছে কথা হ'লে হ'ব নেকি কোৱালিটি চাৰ্টিফাইড হ'ব লাগিব সব ফালৰ পৰা ইণ্টাৰনেশ্যনেলি চাৰ্টিফাইড হ'ব লাগিব এইটো কোৱালিটি বেছত বেছ এনে ধৰণৰ প্ৰডাক্ট কিনিব লাগিব তিন নম্বর পয়েন্ট কমন এডুকেশন সিস্টেম রাখব লাগিব কোনটো কোৱা যায় কমন এডুকেশন সিস্টেম সাধারণ শিক্ষা ব্যবস্থা মই যে হলিলো অসমীয়া কথা বুঝি পোৱা নাই নেকি শিক্ষা ব্যবস্থাটো এনেকা হল নহব যে এখন মিটিং পাতে আৰু তাতে হৈ গল মিটিং পাতে তাতে হৈ গল প্ৰত্যেকটো বস্তু শিকিবলে পৰা এটা এডুকেশন সিস্টেম থাকিব লাগিব সেই ইণ্ডাষ্ট্ৰিৰ লগত এটা এজন বিজনেসমেন বনিবলৈ হলে যিমান যি কোৱালিটি লাগে মেনেজমেন্ট ওপৰ পৰা লৈ সেলস ওপৰা লৈ মার্কেটিং ওপৰা লৈ বিজনেসমেন এডুকেশন ওপৰা লৈ থিংকিং স্টেজ কিবা কি এভৰিথিং কাবলে এটা ব্যৱস্থা হ'ব লাগিব বুজি পালে এনে বনিব নোৱাৰে এণ্টাৰপ্ৰেনৰ এনে বনিব নোৱাৰে বিজনেসমেন চাৰি নম্বৰ কেটাগৰি ৰয়েল লিডাৰ থাকিব লাগিব কাক কোৱা যায় ৰয়েল লিডাৰ কোম্পানী বা যিকোনো এটা কামত টপলে গুচি যায় নহয় টপত যায় নাযায় সেই সকল ব্যক্তিয়ে যিটো কাম কৰি পিনে সেই টপলে গল সেই সকল ব্যক্তিৰ নিচিনা যদি কাম আপুনি কৰে আপোনালোকে সেই জেগা যাব পাৰিব নোৱাৰিব কোনে ক'লে গম পাব সেইজনে নিজে ক'লেহে গম পাব যে কেনে কৰিব লাগে হয় নহয় তো টপত যোৱা ব্যক্তিসকলে ভাল মানুহ যদি নতুনকৈ অহা ব্যক্তি কম পাহৰি যোৱা নিচিনা লিডাৰ থাকে সেনে কোম্পানীত কাম কৰিব পোৱা নাই সেই কোম্পানীত কাম কৰিব কৈছে যিটো কোম্পানীত যিমানে ডাঙৰ এটা ৰেংকত বা ইনকামত গুচি নাযাওক কিয় প্ৰত্যেকজন ব্যক্তিক আগবঢ়াই লৈ যাব বিচৰাৰ নিচিনা এটা কালচাৰ থকা কোম্পানী এটা কালচাৰেল লিডাৰ থকা কোম্পানীৰ লগতে কাম কৰিব কৈছে পাঁচ নম্বৰ পইণ্টটো হৈছে ইনকাম প্লান ইনকাম প্লানটো একদম চিম্পল আৰু কেৰিয়াৰ বেছ হ'ব লাগিব একদম চিম্পল আৰু কেৰিয়াৰ বেছ ইমানে চিম্পল হ'ব লাগিব এজন পঢ়া নকৰা ব্যক্তিও যাতে এইটো বুজি পায় কি ক'লে বুজি পালে অনপাৰ বুলি যে কয় যে পঢ়া নথকা সেইজনেও যাতে বুজি পায় ইনকাম প্লানটো ইমানে চিম্পল হ'ব লাগিব আৰু কোনোবাই যদি বিচাৰে এই কামটোৱে অকল কৰিম ইয়াৰ পৰাই মোৰ লাইফটো বনাম ইয়াৰ পৰাই মোৰ কেৰিয়াৰটো বনাম সেনেকুৱা ধৰণৰ কেৰিয়াৰ বনাব পৰা এটা ইনকাম প্লান দিব লাগিব তো এই গোটেই পাঁচোটা যিটো কোম্পানীয়ে ফুলফিল কৰে সেই কোম্পানীৰ লগতে আপোনালোক কাম কৰিব কৈছে এৰা গেৰা যিকোনো কোম্পানীৰ লগত কাম কৰিব কোৱা নাই এটা বুজি পালে এতিয়া আপোনালোকে যিটো কোম্পানীৰ
লৈ আহিছে হে কম্পেনি লেবিলা সব আছে নাই সব আছে ইয়েস সব আছে ইয়েস সব আছে ইয়েস ফুল ফি আছে না কই দিউ ইয়েস কই দিউ ইয়েস পাওয়ারফুল মিলেতে আছে নাই কোন কোন পার্ট মিলেতে লিখো তাহলে দুই সুবিধা থাকিব লাগিব আমার কম্পেনির নাম হইছে এমআই লাইফস্টাইল মার্কেটিং গ্লোবাল কার্ডিও এটা শুধু আছে আসলে এখানে মিনিমাম প্রিন্ট করতে পারে বোঝাস एग्जांपल এর ফুড টোটাল বাকি আছে এমআই লাইফস্টাইল মার্কেটিং গ্লোবাল কার্ডিও লিমিটেড এই কম্পেনি তো জন্ম হইছে 2013 সনৰ 13 আগষ্ট কিতিয়া internationally total 33 ta sector of business koi thoka traditional market or 33 ta sector of business koi thoka eta multinational group hoy bujhale yes. MNC group hoy he group to 2013 sonor 13 august or MI lifestyle namor directly network marketing eta arambho korise india kyu skill to given rahibo knowledge second rahibo experience second rahibo risk taking ability asle rakhai dio 2013 সন মানত এবিলা বিপিন হয় যাব লাগে খেলিব লাগে বলি মানুহ কৈ আছে নাই হে সময়তে ইন্ডিয়া নাই ইন্ডিয়া লঞ্চ কৰিছে হে তো রিস্ক লৈছে না ইয়েস রিস্ক লৈছে ইয়েস বুঝবালে তো গুতে কিটা পার আছে এইটা আছে পারফরম্যান্স আছে আমাৰ তেলে ইয়েস দুই নম্বৰ প্ৰডাক্ট প্ৰডাক্ট কেনে কোৱা প্ৰডাক্ট কি কথা কোন কম্পালে আপোনালোকে বুজে আমাৰ এটা কি কমনি মাই প্ৰডাক্ট আমাৰ প্ৰডাক্টৰ দাম আৰম্ভ হৈছে 22 টকা পৰা কোনে লব নাই গৈ আছে 22 টকা পৰা আমার বহুত কিটা প্রোডাক্ট আছে এখন কাট হলো আমার মেজরিটি প্রোডাক্ট 95% প্রোডাক্ট 1000 টাকা হলো এটা দামি নেকি দামি নেকি সরল তো প্র্যাকটিক্যালি মন পড়ো প্রোডাক্ট কিনে আমার 95% প্রোডাক্ট আমার 1000 টাকা তোর দাম প্রত্যেকজন মানে লব পারে না আরতে বুঝি পালে ভেরাইটি সারা কোলে গুতে কিনে আছে টুট ব্রাশ দল পা লৈ টুট পেসপা আদি করি ঘর মোছা কাপড় ধোয়া পা লৈ আমার বডি প্রত্যেক বেমার মেডিসিন পা লৈ তা উপরে সে খেতি বাটি যদি করে খেতি বাটি এগ্রো প্রোডাক্ট কো লৈ আছে বুঝি পাইছে তা উপরে সে আর প্রোডাক্ট আছে যে ডিজিটাল প্রোডাক্ট কোন কথা কই যাও অনলাইন টিকেট নিকেজ গেল লাস্ট উইলে আমি লাগে অনলাইন ট্রেনিং লৈ আইলে আমার এমআই ডিজিটাল বলে এটা অনলাইন প্ল্যাটফর্ম আছে আপোনালকে প্রত্যেকটো স্কিল কি পাৰিব সোশ্যাল মিডিয়া স্কিল হোক বিজনেস স্কিলস হোক প্রত্যেকটো প্রোডাক্টৰ ওপৰত গুটে জ্ঞান কিনি হোক ডাইৰেক্টলি নেটৱৰ্ক মাৰ্কেটিংত লগা যিমান যি কলেজ আছে কোনোবাই বোলে ধৰি লওক ইউটিউব চেনেলটা খুলিম তাক এমআই লাইফষ্টাইলৰ ওপৰত বেছ কৰি গোটেই মই বিজনেছটো কৰি গ্ৰ' কৰিম ইউটিউব চেনেলৰ জৰিয়তে সেইটো শিকিবলৈ কাৰণে এমআই ডিজিটেলত পাৰে কোনোবাই বোলে ফেচবুকৰ থ্ৰুদি বিজনেছ গ্ৰ' কৰোঁ কোনোবাই হোৱাটছএপৰ থ্ৰুদি বিজনেছ গ্ৰ' কৰোঁ সেইবিলাকো ডিজিটেল মাৰ্কেটিং শিকিব কাৰণে আমাৰ এমআই ডিজিটেলত কোৰ্চ আছে ভাল কথা বিয়া কথা বিজনেছ এটা কথা জানে কৈছে কমিউনিকেশ্যন স্কিলছ বিজনেছ স্কিলছ আপনার কথা পড়া লই পিনে থিও হওয়া গ্রুমিং স্কিল প্রত্যেকটি স্কিল আছে এমআই ডিজিটাল বুঝি পালে কিবা এটা ইয়েস এখানে আছে আমার প্রোডাক্ট আমার যে বিলা বাকি প্রোডাক্ট কথা যে কোলে সাড়ে টু কই গৈছে আমার ইন্টারন্যাশনাল সার্টিফাইড আছে যেনে কি আমার হেলথ প্রোডাক্ট কিনে আয়ুষ পর প্রিমিয়াম বলে সার্টিফাই করা আছে গভর্নমেন্ট অফ ইন্ডিয়া পড়া ইন্টারন্যাশনাল ক্যাটাগরি প্রোডাক্ট বলে সার্টিফাই করা আছে আমার যে এগ্রো প্রোডাক্ট তার এনপিওপি আর বায়ো সার্ট বা সার্টিফিকেট আছে অর্গানিক পিওর অর্গানিক বলি ইন্ডিয়ান এলং উই ইন্টারন্যাশনাল বায়ো সার্ট বা আমার সার্টিফাই আছে এখানে পিওর অর্গানিক ভালো তো ভালো প্রোডাক্ট বলি তার উপরেন্সি আমার সার্টিফিকেশন আছে ইকো সার্টর এগ্রিকালচার প্রোডাক্ট নি ইকো সার্ট মানে হইছে ইকোলজিক্যাল আমার ইকোলজিক মানে আমার এনভায়রনমেন্ট কোনো ফল পড়ে যে খুব বেয়া করিব নোয়ারে আমারে প্রোডাক্ট নি পড়া বলি সার্টিফিকেশন পোয়া আছে জার্মানি পড়া ইকো সার্ট ভাল করে ভাল করে এটা আমার প্রোডাক্ট কমন এডুকেশন সিস্টেম মই আজি কি হিকা আছে আমাৰ যে কৈ আছে আজি যে প্ৰগ্ৰাম হয় গেটৱে সাকসেছ নামৰ প্ৰগ্ৰামটো এই প্ৰগ্ৰামটো ডিজাইন কৰিছে হার্ভেষ্ট সাকসেছ একাডেমি কোনে কৰিছে হার্ভেষ্ট সাকসেছ একাডেমি এতিয়া কোৰা কোনে খালে কোনে বনালে কেনেকে কৰিলে আই আই এম ইণ্ডিয়ান ইনষ্টিটিউট অফ মেনেজমেণ্ট এখন কেলকাতা আছে কোৰা লাগিবা এখন নেকি আই আই এম কেলকাতাৰ আণ্ডাৰটেকিং নিজৰ ইউনিভাৰ্সিটি হার্ভেষ্ট সাকসেছ একাডেমি হার্ভেষ্ট সাকসেছ একাডেমি পৰা আমাৰ প্ৰত্যেকটো বস্তু হিকাই আছে সেই প্ৰফেশনাল ব্যক্তিবিলাক আমাৰ হিকাই আছে তো আমাৰ কথাবিলাক অলপ বেলেগ হ'ব নহয় হার্ভেষ্ট সাকসেছ একাডেমি পড়া প্রত্যেক জায়গা প্রত্যেকজন ব্যক্তিয়ে বুঝি পাওয়ার নিচিনাকে আমার শিকাই আছে বুঝাই আছে বিজনেস প্রত্যেক টু পার এনেকা ধরনের আমার এডুকেশন সিস্টেম আছে যা সবসর পড়া আমার কোম্পানি কোনো বিট করিবই পড়া নাই তপত থকার পড়া ইন্ডিয়া ইন্টারন্যাশনাল আমার ভয় দিছে বলে গই আছে যেটা ইন্টারন্যাশনাল ভয় দিব তেতিয়া বিট করব না এটা মোর বিশ্বাস আছে বুঝি পালে রয়্যাল লিডার
যিসকলে সপ্তাহত লাখ লাখ টকা ইনকাম কৰে ৰয়েলটি কৰিব পাৰো নে পাইছা কি ন বহুত ভাল কৰি আছে এখন অসমতে ইন্ডিয়া বাদ দিয়ক বাকি বিলাকে বাহিৰৰ কথা কয় মই অসমৰ কথা কওঁ এখন অসমতে সপ্তাহত 210,000 কিমান বুলি কলো 210,000 ভাবিছ থাকে এই উৰা যায় এটা সেন্টেন্স সপ্তাহত 210,000 কোন বিলাক ডক্টৰ বিলাক ডক্টৰ এ মহাতে পনে লকে ন সপ্তাহত 210,000 এখন অসমতে পোৱা ব্যক্তি 40 জনতকৈ বেছি আছে তাতকৈ ভাল লগা কথাটো হৈছে যিসকলে 210,000 পাইছে চাৰে তিনিটা বা কোনোবাই তিনিটা বা কোনোবাই সেই চাৰিটা সেনেকুৱা ভিতৰতে সেনেকুৱা ভিতৰতে প্ৰফেচনেলি ষ্টাৰ্ট কৰা প্ৰফেচনেলি কামটো ষ্টাৰ্ট কৰাৰ পৰা সেই তিনিটা বা চাৰিটা বছৰৰ ভিতৰতে প্ৰত্যেকে 210,000 টকা সপ্তাহ ইনকাম কৰিছে ভাল কথা বেয়া কথা ভাল কথা বেয়া কথা তাতোতকৈ ভাল কথা কৈ দিওঁ প্ৰথমটো ভাল কথা ক'লো ছেকেণ্ড ভাল কথা ক'লো তিনি নম্বৰটো হৈছে আমাৰ এখন লক্ষীমপুৰতো তেনেকুৱা দুজন ব্যক্তি আছে যিসকল যি দুজন ব্যক্তিয়ে সপ্তাহত 210,000 টকা ইনকাম কৰিছে ভাল কথা বেয়া কথা সপ্তাহত 210,000 টকা ইনকাম কৰা ব্যক্তিসকলে যদি আমাক শিকাই বুজাই আগবঢ়াই লৈ যায় আমি বনিব নবনিম বনিব নবনিম এই তিনিটা বস্তু হলে আপুনি মেম্বাৰ বনিব পাৰিব ভাল কথা হৈছে আপোনালোকে পইচা দিব লাগে মেম্বাৰ বনিবলৈ বহুতে কয় ডকুমেণ্টছটো দিম কিন্তু পিছত মোৰ একো পইচা নাই ন পইচা দিলেহে মোক পইচা দিলে জইন কৰিব পাৰিম বুলি নহয় জানো মোক পইচা দিব নাই জইন কৰিব পাৰিম পইচা দি পেলাই জইন কৰিব পাৰিম ইয়াত জইন কৰিবলৈ পইচা দিব নালাগে কিবা এটা বুজি পালে বুজি পালে কিবা এটা পইচা দি পিনে জইন কৰিব নালাগে মেম্বাৰটো ফ্ৰী হয় এজন ব্যক্তিয়ে তিনিটা এডিট জইন কৰিব পাৰে এজন ব্যক্তিয়ে তিনিটা এডিট বনাব পাৰে এজন ব্যক্তি তিনিজন হৈ ল'ব পাৰে মানে এবাৰ মানে তিনিবাৰ ইনকাম ল'ব পাৰে বুজি পালে মেম্বাৰ বনাৰ লগে লগে প্ৰথম যিটো ভাল বস্তু হয় প্ৰিমিয়াম প্ৰডাক্ট পায় আমাৰ বজাৰখনৰ প্ৰডাক্ট প্ৰিমিয়াম হয় নহয় হয় প্ৰিমিয়াম হয় প্ৰিমিয়াম প্ৰডাক্ট পায় আমাৰ বজাৰখনত যদি বস্তু চাই প্ৰথম কথা ভাল বস্তু দুই নম্বৰ কথা হোলচেল প্ৰাইচত পাব তিনি নম্বৰ কথা আমাৰ এই বজাৰখনৰ পৰা যদি ইচ্ছা কৰে ইনকাম ল'বলৈ কাৰণে ৰাস্তা পাব এতিয়া পৃথিৱীত এনেকুৱা কোনোবা অপৰা অজলা দুৰ্বক মাথা নাইকিয়া কিবা কিবি এক্সাৰচাইজ লগাই লোৱা মানুহ আছে নেকি যিজনক যদি মই সুধো ভাল বস্তু লাগে কি বুলি কব নেলাগে বুলি কব নেকি নাই চাগে ন তো কি মই কি হৈছে ভাল বস্তু প্ৰিমিয়াম প্ৰডাক্ট লাগে কি বুলি কব নেলাগে মোক গেলা পইচা দিয়ক দুই নম্বৰ হোলচেল প্ৰাইচত লাগে কম দামত লাগে কি বুলি কব দিয়ক ন কম দাম ভাল বস্তু ইনকাম কৰা ৰাস্তা কাম লাগে পৃথিৱীত কোনোবাই যদি ইচ্ছা কৰে অকল ৰিটেইল কৰি কৰিয়ে ঘৰখন ধুনীয়া চলিব পাৰে নে নোৱাৰে এজন ব্যক্তি যদি ইচ্ছা কৰে ন একদম ইজিলি এদিনত 2-3 হাজাৰ টকা ইনকাম কৰিব পাৰে অকল ৰিটেইল কৰি পিনে গম পাই আপোনালোকে কোনোবা কোনোবা আছে চাগে নহয় জানো ত' মই ক'ম এটা কথাই বহুতে যে কয় বিজনেছটো ঘৰে ঘৰে বস্তু বিক্ৰী কৰা বিজনেছ কয় নহয়
এজন হাজিরা কৰা ব্যক্তিয়ে দিনটো কাম কৰিলে কেনেকা পায় 500 টকা বা 400 টকা আৰু ইয়াত যদি 2 ঘণ্টা কাম কৰিলে 1000 টকা পায় তেখেতে হাজিৰা কামটো বাকি নে ইয়াত দিগ কামটো নকৰিব গলে আৰু তেখেলো দেখিবি নে এটা সময় নকৰিব গলে এটো ঘৰ ঘৰ বস্তু বিক্ৰী কৰা বিজনেছ কব নে নকব হেকানটো কয় সিম্পল হয় হেকানে কয় কারণ যদি মাহে দিনে 1000 টকা ইনকাম কৰে মাহেক ডাবল কিলো 30000 টকা ইনকাম হলে কম ইনকাম নিয়ে মন কৰছ কি লোকৰ কথা শুনি যেতিয়া আপোন ৰিটেইল যদি কোনবা কৰে তাৰ পৰা ভাল ইনকাম আছে ঘৰ চলে পাই ইনকাম আছে দুই নম্বৰ হৈছে সেলস টার্নওভার বোনাস এই ইনকামটো আমাৰ উইকলি হয় প্ৰত্যেক ওয়েডনেসডে হয় প্ৰত্যেক বুধবাৰে হয় এটো 450 টকাৰ পৰা লৈ 210000 টকা লৈকে হয় কিমান পৰা আৰম্ভ কৰে জনকে দি আছে মিনিমাম এটো মেক্সিমাম এটো আমাৰ সব দি আছে বুজি পালে এটো কেনে কি হয় তুমি বিচাৰে কোন yes এই ইনকামটো লবলে কাৰণে আপুনি আমাৰ বুজা পৰা নিজে প্ৰথমে বুজা কৰিব লাগিব লবলে কাৰণে এটো এনেকা নহয় বুলি যে ইমান দিনৰ কাৰণে কৰি বই লাগি বই কি বলো কৰি বই লাগি বই নিছা নহয় জিন্না কৰি আপুনি 5000 টকাৰ বজাৰ কমিট কৰিলে বজাৰ কৰি থাকিব আপুনি এটা এটা এদিন তো 5000 হ'ব নাই এদিন তো হ'ব পাৰে 10 লব হ'ব পাৰে মানে এমাউন্ট হ'ব পাৰে পাইন পাৰে পাৰে জিন্না কৰি 5000 আপুনি বজাৰ কৰা হৈ গ'ল আপুনি ইনকাম তো বলে রেডি হৈ গ'ল রেডি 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 পাই যাব কৈছো নি রেডি হৈ বুলি কৈছো এতিয়া এই বজাৰখন আপোনাৰ সমকে দরকার আছে না লাগিছে না তো আপোনাৰ চিনাকি ব্যক্তি সকলক দরকার আছে না আছে একেতে যদি এই বজাৰখন দেখা হলে লৈহে একলোকে বজা কৰিব না কৰিব আপোনাৰ যে লৈছে নতুন ব্যক্তি সকলক আনছে না গেলে নিজে লগৰ বিচাৰিছে আপোনাৰ ভাল পাই মাতি আনছে ন সবক বেয়া পাই মাতি আনিব নেকি সাউন্ড কৈছো ভাল পাই মাতি আনছে কিটো বেয়া পাই জনক ইনকাম কৰাবলৈ ৰাস্তা নিদিয়ে ঘর ব্যবহার করব কোনবা কোনবা অকল ইউজ করব কারণ লব কোনবা কোনবা সেল করব কারণ লব কোনবা কোনবা বিজনেস হবে লব রাইট ইয়েস এখানে যদি আপনার এটা সপ্তাহ হয় উইকলি হয় স্যাটারডে পড়া ফ্রাইডে ভিতর আচ্ছা কোন ভালকে ভালো বলতে আছে ইয়েস ইয়েস মানে এখানে এখানে বলছি স্যাটারডে বা ফ্রাইডে ভিতর আমার বাজারখন চলে ঠিক আছে ইয়েস স্যাটারডে বা ফ্রাইডে ভিতর আমার দুইটা সাইডে যিমান মানুষ আছে বেটার নকৰে এজন থাকিব পাৰে দুজন থাকিব পাৰে যিমান যিমান টকাৰ বজাৰ কৰে তাৰ ওপৰত বেছ কৰি ইনকাম হয় এফালে সাপোজ বুলি আমাৰ এটা কথা বুজা হৈছে 10000 টকা হ'ব পাৰে নোৱাৰে এফালে বুলি হৈছে 10000 টকাৰ বজাৰ হ'ব পাৰে নোৱাৰে এই গোটেইখিনি মানুহ 10000 মিলি 10000 টকা বজাব পাৰে নোৱাৰে এফালে মিলি 10000 টকা বজাব পাৰে নোৱাৰে বুজিছে এই সপ্তাহটো যদি 10000 টকা কৰে পেয়াৰ মেক্সিমাম 10000 টকা বনিছে পেয়ার ম্যাচিং অর 9% আমার ইনকাম এটু হপ্তাহ ইনকাম হইছে আমার 900 টাকা এটা কি বলে দুই ফালে যখন টাকা বাজার হয় তার পেয়ার তো নেক্সট কইছে আর তার 9% আমাক দিয়ে নেক্সট দাও আমার এফালে বলে হইছে 50000 টাকা বাজার হবে পারে এফালে বলে 50000 টাকা বাজার হবে পারে পারে নয় এফালে গুতে মানুষ কি মিলে 1000 টাকা কত জন বলে 50000 হয় না 10 জনে 5000 বলে 50000 হয় না হয় 50000 পেয়ার ম্যাচিং 9% কমিশন দুই নম্বর তো আমি আপনা 4500 টাকা হবে পারে মরে এফালে বলে হইছে 50000 এফালে বলে হইছে 1 লাখ মিলিছে 50000 4500 টাকা ইনকাম এটা হপ্তা হল তিন নম্বর তো এফালে বলে আপনার নেক্সট তো হয় না এফালে হইছে বলে 50000 এফালে যে হওয়া নাই পেয়ার সব আগর 50000 টাকা জমা আছে না বুঝলো কি আগর 50000 টাকা হইছে নাকি জমা আছে এর লগত মিলি আপনাকে 4500 টাকা ইনকাম এফালে বলে হওয়া নাই এফালে বলে হওয়া নাই কবি নাই বল গুটে মানুষখিনি এখন তা বজায় বলবো বলে এটা তো একদম জিরো এসে বলে আছে কেন বুঝি বলে মানুষ মানে বাহি যাব বজায় মানে বাহি না বন্ধ এটা আপনাদের মানুষ কি বজায় হওয়ার বুঝাও পারে না নোয়ারে জেনুইন নতুন যদি বুঝা পাইবে না এনেকে তো আপনাদের যদি নিজের চিনাকি ব্যক্তি সকল যে আপনাদের ভাল পায় যে সকল ব্যক্তি আপনাদের ভাবে যে তেখেলকে কিবা লাইফ বিচারে এই দেওবারে পর্যন্ত যদি মাটি লৈ আনে তেখেলকে বুঝি পাবলে না মাটি লৈ আহে ভাল হবনে বেয়া হব ভাল কথা বেয়া হব
তো এনেকে আমাৰ ডে বাই ডে ডে বাই ডে সাউনে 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 আপোনাৰ বিজনেছ পৰি পৰি গৈ আছে নে নাই আছে আছে নে নাই আছে জিতনা খনি আপোনাৰ বিটা সাইডে 2.5 লাখ বিবি 2.5 লাখ বিবি বিজনেছ বুলি বুঝি যাও বিজনেছ বুলি বুলি আপোনাৰ কৈ আছো মানে হৈছে নেট এমাউণ্টৰ 75% আমাৰ বিজনেছ বুলি কওঁ মানে নেট এমাউণ্টৰ 75% আমাৰ বিজনেছৰ বুলি বুলি কওঁ মানে 2.5 মানে 3.3 লাখ জিতনা খনি বিজনেছ হ'বগে হেনা খনি আপুনি প্ৰথম ৰেংক টিম কোনেটৰ টিচি বুলি ৰেংক হ'ব আমাৰ টিচি বুলি এটা ৰেংক আছে যেমন ৰেংকৰ কথা টিচি বুলি এটা ৰেংক আছে প্ৰথমটো কোম্পানী প্ৰেসিডিয়াস ৰেংক টিচি ৰেংক হ'ব টিচি ৰেংকটো পোৱাৰ লগে লগে কোম্পানী ফালৰ পৰা আপোনালোকে 3 লাখ টকাৰ এখন এক্সিডেণ্টেল ইঞ্চুৰেঞ্চ পলিচি ফ্ৰী অফ কষ্ট আপোনাৰ কাৰণে পাব বজাৰ আপুনি কৰিছে আপুনি বজাৰখন চিনাকি কৰাই পিনে মানুহক বজাৰ কৰোৱাইছে যিদিনাখনি ইমানমান টকাৰ বজাৰ আপোনালোকৰ হ'লগে আপোনাৰ কোম্পানীয়ে গিফ্ট হিচাপে 3 লাখ টকাৰ এখন এক্সিডেণ্টেল ইঞ্চুৰেঞ্চ পলিচি দিব আজিলৈকে ইমান বছৰ বহুত বছৰ ধৰি দোকান বজাৰ কৰিলে কিবা ফ্ৰী কেৱল কিবা দিছে এখন কিন্তু পায় এনেকে বজাৰ কৰি থাকিব কৈ থাকিব যদি এটা মাহত এফালে 1 লাখ বিবি এফালে 1 লাখ বিবি যদি বজাৰ হয় বহুত বেছি নিচিনা হয় জানো যদি এফালে 1 লাখ বিবি এফালে 1 লাখ বিবি হয় আপোনাৰ সপ্তাহতটো পাবই পাবই তাৰ উপৰিঞ্চি আপুনি এক্সট্ৰাকে 5000 টকা এটা ইনকাম কৰিব পাৰিব যদি পাৰফৰ্মেন্স ভাল লাগে কাৰণে দুই নম্বৰ ইনকাম কি কৰিলে পাৰফৰ্মেন্স বনা ছাৰ এটা এনেকৈ কৈ গৈ টিচি পিছত আহিব আহে এৰিয়া টিম কোঅৰ্ডিনেটৰ ডিষ্ট্ৰিক্ট টিম কোঅৰ্ডিনেটৰ জোনেল টিম কোঅৰ্ডিনেটৰ ষ্টেট টিম কোঅৰ্ডিনেটৰ ৰিজনেল টিম কোঅৰ্ডিনেটৰ তাৰপিছত আহিব নেশ্যনেল টিম কোঅৰ্ডিনেটৰ কণ্ডিনেল টিম কোঅৰ্ডিনেটৰ মই ৰেংকটা মানে অকণ আধা এটা দি পিনে মোৰ পাৰ্টটো আমনি লগে গৈ আছো যাৰ যাৰ আমনি লাগিছে তেখেতলোকৰ কাৰণে ভাল খবৰ আৰু আমনি লগা সকলে আমনি লগা সকলৰ কাৰণে আমনি নলগা সকলে লগা সকলৰ কাৰণে যোগাযোগ কৰি দিব দেখিছে যে কোন ভাল কৰিলে ন নহলে এজনৰ কাৰণে ভাল কৰি গলে ন বুজাই দিলো মই আৰটিচি ৰেংকত মই নিজে বিলং কৰি আছো বুজিবালে ডিটিচি যিটো ৰেংক ডিটিচি ৰেংকটো পোৱাৰ লগে লগে লয়েলিটি ইনকাম বুলি আৰু এটা ইনকাম মেইন হৈছে সেইটোকে কোৱা যায় আমাৰ চিম্পল ভাষাত দৰমহা নিচিনা ইনকাম একদম সৰু কেইটা ক্ৰাইটেৰিয়া থাকে সেইটো ফুলফিল কৰিব লাগে আৰু এইটো হৈ যায় নৰ্মেলি চবৰে এক্সট্ৰাকে মাহত আৰু এটা 5000 টকা ইনকাম কৰিব পাৰি সপ্তাহৰ কিটা কৰি আছে বুজি পালে ঠিক আছে এনেকে গৈ গৈ জেটিচি ৰেংক লাগে তাতে লয়েলিটি ইনকামটো গৈ 2000 লাগে এসটি 7500 লাগে এসটিচি ৰেংকৰ 2000 লাগে বুজি পাইছে ইনকামটো বাঢ়ি বাঢ়ি গৈ থাকে এইবিলাক ইনকাম আৰটিচি ৰেংকটো বাকী বিলাক ইনকামটো আছে মই যে আৰটিচি ৰেংকটো লৈ আছো জি আৰটিচি এনেকুৱা এটা ৰেংকৰ কাৰণে কৈছো অলপমান ভাষা এটা যিদিনাখনি আপোনাৰ বিল আছে 1 CR 1 CR বিজনেছ হৈ গেল সেইদিনাখনি আপুনি আৰটিচি ৰেংক পাই মই গোটেইখিনি মাজত লাষ্ট এমটিচি কথাটো অলপ কৈ থৈ যাওঁ এই গোটেই বিজনেছটোৰ সবতে যিটো আমাৰ একদম দেখি থকা একদম ৰেগুলাৰ লাগে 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 কথা পাৰে সেইটো হৈছে নেশ্যনেল টিম কোঅৰ্ডিনেটৰ ওৱান অফ দ্য মোষ্ট চিকিউৰ প্ৰত্যেকজন ব্যক্তিয়ে জইন হোৱাৰ পিছত এনডিচিটো এখন দেখি কাম কৰি থাকে মোৰ এতিয়া এনডিচিটো যেনেকে হ'ব হ'ব লাগে হ'ব লাগে হ'ব লাগে জইন কৰাৰ দিনাখন এইটোৱে আছিলে সময় সংগে খুব কম দাম ভিতৰত এনডিচি আৰ টি চিত এনডিচি নহয় জানো আপোনালোকৰ কৰ্ণতে বহি আছে এনডিচি টিম কিতাপ কমে তাক বুজা কৰিছে এনডিচি ৰেংক কিমান স্পেচিয়েল ৰেংক কিমান চিকিউৰ ৰেংক পিকি আমাক ছোটি এক্সাম্পল দেখাওঁ দেখাওঁ এজন এনটিচি সপ্তাহত সেলস নাম্বার বনাসটো পায়ে মন কৰি যাব রিটেল কিবা আৰু এক্সট্ৰা থাকে যে পুৰা লয়েলিটি ইনকাম থাকে এনটিচি এনটিচি ক্লাব বনাস বুলি এটা এক্সট্ৰা ইনকাম থাকে র‍্যাঙ্ক ইনকাম থাকে ওভাররাইডিং বনাস থাকে পারফরম্যান্স বনাস থাকে স্টার পারফরম্যান্স বনাস থাকে কিবা কিবা এগাল কৰি আছে না হয় নহয় চাবচোন এই গোটেই গা যদি চাই মন কৰক পাৰফৰ্মেন্স বনাছ মাৰিলে 20000 মান
কিন্তু মই লগ দিন জামান কিবা বলিব কেন কা লাগিছে কিবা কো মানে হাঙ্গারি কিবা কি লাগিছে yes তো তেলটো কইলু নিজে পড়ক yes তেলটো নকৰো নিজে পড়ক শিক্ষা কেনে কই থাকা নাই এতিয়া এনটিসি হবলে কিমান টাইম লাগে গম পাই 3:30 টা পড়া 4 টা বছৰ কি কল বুঝি পালে yes 5 বছৰ লাগিলে ধৰিছো কবা আবার সাপোজ 5 বছৰে লাগিলে আৰু এটা বস্তু দেখুৱাই নাই আকৌ যিটো নমিনি মই আজি লাষ্টত কম 5টা বছৰ কাম কৰি কাম নকৰিলে এটা আহিব কা ৰাস্তা yes কাম নকৰিলে কি নাইব পিংকি এমে যে সপ্তাহত যে ইনকাম পাইছে পিংকি এমে নিজে পৰা কাৰণে পাইছে না আমি পৰা কাৰণে পাইছে মই কি পিংকি এমে ইনকাম কৰিব লাগে কৈছো নাই কিন্তু মই মুখ লাগি মানে কৰি আছো মুখ কথা যদি কওঁ হয় নহয় তো গোটেই মানুহবিলাকক গাইড দিছে মোক গাইড কৰিছে আমাক আগবাবলে মানে সহায় কৰিছে সেইকাৰণে আমি পাইছো নহয় জানো আপোনালোকে কৈলে আপোনালোকে নোৱাৰিব আমাৰ ওচৰত এনেকুৱা কি ৰাস্তা আছে যিটো ৰাস্তাত কাম কৰিবলৈ আহোঁতে আমাক আহ তই পাৰিবি তই পাৰিবি খেলি নোৱাৰিবি তই পাৰিবি কয় বেলেগ ৰাস্তাত কওক ক'ৰবাত কোনো ৰাস্তাত ক'ব ক'ৰবাত আছে তই পাৰিবি জানো তই সেইবুলি কয় নকয় হ'ব জানো তই বুলি কয় নকয় তোৰ দ্বাৰা এইবিলাক নহ'ব কয় নকয় এইবিলাক এই ৰাস্তাত কয় কথা পাতিব নাজানো শিকি লওঁ না মই আছো শিকাই দিম মানুহ নাই চিনাকি হৈ ল'বলৈ কাৰণে আমি আছো না কেনেকৈ চিনাকি হ'বলৈ শিকাই দিম খোজকাঢ়িব নাজানো দাঙি লৈ যাম এনেকৈও ক'ব এই ৰাস্তাত আপুনি আহক মই পঢ়া নাজানো বেটাৰ নকৰে আপুনি পঢ়া মানুহ চিনি পাই নাপায় টাইম নাই আমাৰ টাইম বিচাৰি নিবিচাৰে প্ৰত্যেকটো বস্তু এই ইণ্ডাষ্ট্ৰীত আপোনালোকক আগবঢ়াই লৈ যাবলৈ কাৰণে আছে অকল এটা বস্তুৱে দিব নোৱাৰে কি গম পায় আপোনালোকৰ মনটো ৰেডি কৰি দিব লাগিব আপোনালোকে মনটো নিজে বনাব লাগিব এই কামটোৰ পৰা এই যদি সৰু ল'ৰাটোৱে পাইছে এই মহিলাগৰাকীয়ে পাইছে এই এজন প্ৰফেচনেল ফিজিঅ'থেৰাপিষ্ট ডক্টৰে পাৰিছে এজন যদি শিক্ষকে পাৰিছে কোনো মই নামবিলাক কৈ যোৱা নাই কিন্তু গম পাব হৈছে যেতিয়া কথা হ'ব এজন যদি শিক্ষকে পাৰিছে এজন যদি গেলামাল হ'লচেল দোকানী প্ৰফেচনেল পাইছে প্ৰত্যেকজন ব্যক্তিয়ে যদি পাইছে আপোনালোকে নোৱাৰা কথা আছে নেকি আছে কথা যদি মনটো ৰেডি নাই আপোনালোকৰ আৰু যদি ডাঙৰ কিবা এটা ৰেডি নাই আপোনালোকে কিন্তু নোৱাৰে যদি ৰেডি আছিল পাৰিবই পাৰিব কথা কৰিব তেখেতৰ কাৰণেও আহিবলগীয়া গোটেই জীৱনটো চিকিউৰ কৰিব পাৰে অকল তাতে ৰৈ নাযায় তাৰ পিছৰ জেনেৰেশ্যনৰ কাৰণেও চিকিউৰ কৰি দিব পাৰে মই মোৰ এক্সাম্পল কথাটো কৈছো আজি মই যি জেগাত খাৰা হৈ আছো যিটো মোৰ আজি ইনকাম যিটো মোৰ আজি জেগা যিটো মই আজি আছো ন কিবা এটা কাৰণত যদি মই এই মুহূৰ্তত নাইকিয়া হৈ যাওঁ চাপ'জ মোৰ বিয়া পতা পতাই নাই চাপ'জ মই বিয়া পতা মোৰ এবছৰীয়া ল'ৰা এটা আছে সি ডাঙৰ হয় কি হ'ব মই নাজানো নালায়ক হৈ নিকাম মাহে তাৰ কাম হয় নহয় জানো মোৰ ৱাইফে এনেকৈ কথা পাৰিব পাৰিব মই যদি কামটো কৰি মোৰ যদি বেচটো বনোৱাৰ কাৰণে মাহত যদি 1,00,000 টকা ইনকাম কৰিছো 1 পইচা নকমাকে অহা বুধবাৰৰ পৰা প্ৰত্যেক উপায় যদি সোমাই মোৰ ৱাইফৰ একাউণ্টত সোমাব মোৰ ৱাইফৰ একাউণ্টত যদি সোমাই আৰম্ভ কৰে চাপ'জ মাহেকত 1,50,000 টকা তো ৱাইফৰ 20 বছৰ যদি আহিলে 20 বছৰ ৱাইফৰ ইনকাম 30,00,000 টকা হ'ব নহয় মোৰ ল'ৰাক 21 বছৰ হ'বগৈ নহয় মই 21 বছৰ আছে কৈছে নিকাম মাহ অপৰাধ হ'ব ঠিক আছে মৰম অপৰাধ মোৰ মৰম অপৰাধটো ৱাইফ যদি নাইকিয়া হৈ যায় সি ইনকাম কিবা কৰক বা নকৰক মাহেকৰ ইনকাম তাৰ 20,00,000 টকা হ'ব কোনোবাই ক'ব পাৰে কম্পিউটাৰ বিচাৰ অনুযায়ী কিহৰ আপুনি লেভেল দেখাব লাগিছে কৈ দিওঁ হিমালয় মৰিব বুলি ভাবে নেকি ডাবৰ মৰিব বুলি ভাবে নেকি পতঞ্জলি মৰিব বুলি ভাবে নেকি কেলে নমৰে বোলে তাহাঁতৰ প্ৰডাক্ট ভাল আমাৰ প্ৰডাক্ট বেয়া বুলি ভাবিছে নেকি তাহাঁতৰ বোলে দিনে প্ৰফিট বাঢ়ি বাঢ়ি গৈছে আমাৰ প্ৰফিট কমিছে নেকি আমাৰ কাষ্টমাৰ কমিছে নেকি দিনে দিনে কাষ্টমাৰ বাঢ়িছে দিনে দিনে প্ৰফিট পাইছে দিনে দিনে প্ৰডাক্ট ভাল ভাল আহি আহি গৈ আছে যদি সেইবিলাক চব চেঞ্জেছ আহি গৈ থাকে কোম্পানী মৰিব নেকি আপুনি মৰিব মই মৰি যাওঁ আমাৰ আহিবলগীয়া জেনেৰেশ্যন মৰি যাব কোম্পানী তেতিয়ালৈকে জীয়াই থাকিব যেতিয়ালৈকে পৃথিৱীৰ মানুহ থাকিব আৰু যেতিয়ালৈকে পৃথিৱীৰ মানুহে বস্তু কিনি থাকিব যদি কৰিছে 110% ৱেলকাম আমি আগবঢ়াই ৰৈ আছো আপোনালোকে মনটো বনাই যে আমাৰ হাতখন ধৰিব লাগে আমি আগবাঢ়ি গৈ থাকিম লগত কাহিনীৰ জৰিয়তে বহুতখিনি কথা কৈ গলো আহক আমি প্ৰত্যেকে একেলগে মিলি আমি সমাজৰ
jitu unemployment problem aru kibaki bahut problem ase e prottek tu problem solve kora para jodi jega e muhurtot amar prottek hata jodi lobo para ki hatiyar ase etu hoise MLSL marketing global private limited aru apnalokok welcome ase aru prottek e bujilu janilu he karone yak ahilu ahipina aji ene dhore kaam kori asu nije tu ag baisu okole ag boha kol nai ami সমাজকো লগতে আগবহাই পিনে আমি সমাজকো লগতে আগবহাই পিনে আমি আগবাড়ি গৈ আছো ইয়াকে কই মোর কবলগিয়া সুমুয়ে হক বা দিবলিয়া হক আজি বিজনেস অপরচুনিটি প্রেজেন্টেশন হামনি আছিল ঘুনা কইছো প্রত্যেককে ধন্যবাদ জ্ঞাপন কইছো এখানে ধন্যবাদ জ্ঞাপন কইছো বহুত কিজন ব্যক্তি ইমান কনসেন্ট্রেশন ইমান নেকে যে শুনিলে ইমান কথাটো পূর্ণ আমনি নুকুয়া নিছাকে কারণ সবকে দেখি আছো রাইট ইয়েস রাইট ইয়েস এনে ধরে ভজু করা কারণে প্রত্যেকজন ব্যক্তিকে খুব স্বাস্থ্য আর বিভাগ কামনা করিছো আর জুড়া হাত হাতলে বিশ্বর আমন ধন্যবাদ